ঈশ্বৰৰ প্ৰশংসা হওক। সৰ্বপ্ৰথমে জীৱিত যীশু প্ৰভুলৈ প্ৰণাম জনাইছোঁ, কোটি কোটিবাৰ ধন্যবাদ দিছোঁ। আৰু আমি যি নাজানিছিলোঁ আমাক পথ দেখাই দিওঁতা গুৰুমা আৰু গুৰুদেউতালৈ শতকোটিবাৰ প্ৰণাম জনাইছোঁ। আৰু ঈশ্বৰ বিশ্বাসী দাস দাসীসকলক সেৱা জনাইছোঁ। মোৰ নাম প্ৰিয়ংকা বৰগোহাঁই, মোৰ ঘৰ ডিব্ৰুগড় চেচালাল মাটিগাঁও। মই প্ৰভুৰ গৃহলৈ এবাৰে গৈছোঁ, মোৰ সাক্ষ্যতি আছে। মোৰ মাহেকীয়া হ'লে মানে মোৰ পেট বিষ হৈছিলে, 3 বছৰ দিন মই ভুগি আছিলোঁ। ডক্টৰৰ চিকিৎসা কৰিছিলোঁ আৰু ডক্টৰৰ চিকিৎসা কৰাৰ উপৰিও বহুতো কোম্পানীয়ে কিবাকিবি দৰৱ খাইছিলোঁ, তথাপিও মই একো সুস্থ নাপাইছিলোঁ। আৰু গাঁৱলীয়া ঔষধো খাইছিলোঁ, বহুত কিবাকিবি কৰিলোঁ, বহুত পইচা খৰচ কৰিলোঁ, তথাপিও মই ভাল পোৱা নাছিলোঁ। যেতিয়া মই পবিত্ৰ গৃহলৈ গ'লোঁ, তেল পানী লৈ গ'লোঁ, মই নাজানিছিলোঁ যে এনেকৈ মৰাণ ডুমৰ লগত এনেকৈ পবিত্ৰ গৃহ এতিয়া আছে। ইমান দিনে মই জনা নাছিলোঁ। মই এই শুভবাৰ্তাটো ডিব্ৰুগড়ত যেতিয়া পুলিচ ৰিজাৰ্ভত আছিলোঁ তেতিয়া মই লগৰ এজনীৰ পৰাই গম পাইছিলোঁ। তাই প্ৰাৰ্থনাটো ৰাতিপুৱা শুনে, মই ভাবিছোঁ তই কিহৰ এনেকুৱা প্ৰাৰ্থনা শুনিছ যীশুখ্ৰীষ্ট, মই বিশ্বাস কৰা নাছিলোঁ সৰ্বপ্ৰথমে। প্ৰাৰ্থনাটো শুনিলে যে খ্ৰীষ্টান হৈ যাব লাগিব এনেকৈ বুলিয়ে ভাবিছিলোঁ ময়ো। তাৰপিছতে মই যেতিয়া প্ৰাৰ্থনাটো ধ্যান দি শুনিবলৈ ল'লোঁ, মনটো ইমান ভাল লাগিলে মই নিজে ক'ব নোৱাৰিলোঁ। আৰু এদিন মই পবিত্ৰ গৃহলৈ তেনেকৈয়ে গ'লোঁ। ইউটিউবত চাৰ্চ কৰি প্ৰাৰ্থনাটো শুনাৰ পিছতে মই পবিত্ৰ গৃহলৈ গৈছিলোঁ। তাত গৈ ইমান ভাল লাগিলে, তাত গৈ মই তেল পানী লৈ গৈছিলোঁ আৰু নিজে প্ৰাৰ্থনা কৰোঁ। যদিও পবিত্ৰ গৃহলৈ গুৰুজনা অহা নাছিলে, তথাপিও গুৰুজনাৰ পৰা আশীৰ্বাদ পালোঁ, প্ৰভু যীশুৰ পৰা আশীৰ্বাদ পালোঁ। আৰু সেই তাৰপিছত য'ত ঘৰটো বনাই আছিলে তালৈ গ'লোঁ, তেওঁক চৰণ চুই মই সেৱা ল'লোঁ যাতে মোৰ এই পেট বিষটো সুস্থ কৰি দিয়ে। সঁচাকৈ মই পেট বিষটো একেবাৰে নাইকিয়া কৰি দিলে প্ৰভু যীশুৰ কৃপাত। আজি মই পেট বিষটো অকণো অনুভৱ নকৰোঁ। আৰু মই এতিয়া চাকৰি কৰি আছোঁ, যদিও আমাৰ কৰোণাৰ কাৰণে কিমান যুঁজি থাকিব লগা হয়। মোৰ টেষ্ট কৰিলে সেই প্ৰভু যাতে মোৰ সদায় নিগেটিভে ওলালে হয় আৰু মোক ৰক্ষা কৰিলে হয়, মোক যাতে বেমাৰত নেপেলায়, এই মহামাৰীৰ পৰা মোক ৰক্ষা কৰে। আজিলৈকে যেবাৰে কৰিছোঁ টেষ্ট এবাৰে নিগেটিভে ওলাই আছে। প্ৰভুক ধন্যবাদ দিছোঁ, প্ৰভুৱে ইমান দিনে ৰক্ষা কৰি আছে আৰু আগলৈ ৰক্ষা কৰি যাব বুলি মোৰ বিশ্বাস আছে। আৰু মই তেওঁৰ পৰাই মই বহুতখিনি আগুৱাই গৈ আছোঁ, তেওঁ মোক লৈ গৈ আছে। আৰু পবিত্ৰ গৃহত গৈ কিতাপবিলাক আনিব পঢ়িব, আপোনালোকেও বুজি পাব। মোৰ ঘৰত মোৰ আৰু এটা শিক্ষা আছে, মোৰ ঘৰত মই মা দেউতাহঁতক মই কৈ থাকোঁ যে প্ৰভু প্ৰাৰ্থনা বাকী ঘৰত লগাব, ইউটিউবত চাৰ্চ কৰি প্ৰাৰ্থনা কৰিব। তেওঁলোকে কয় তই খ্ৰীষ্টান হ'লি মোক হাঁহে, তেওঁলোকে কয় তই পাগল হ'লি নেকি, কিন্তু মই তথাপিও মই প্ৰভু যীশুক এৰি দিয়া নাই। মই ভাবিছোঁ তেওঁলোকে যদিও প্ৰাৰ্থনা নকৰে, তেওঁলোকক প্ৰাৰ্থনা কৰিবৰ কাৰণে মনত যেন প্ৰভু যীশু আহি সপোনতে হ'লেও যেনেকৈ হ'লেও কিবা কৰি হ'লেও যাতে প্ৰভু যীশু যে জীৱিত ঈশ্বৰ তাক প্ৰমাণ দেখুৱাবলৈ মই ভগৱানক শতকোটিবাৰ প্ৰণাম জনাইছোঁ, যাতে তেওঁলোকেও প্ৰকৃত ঈশ্বৰক বিচাৰি পাওক, পোহৰৰ পথত যাওক। তাকে আৰু মোৰ সাক্ষ্যটো দীঘলীয়া হৈছে যদিও মই নাজানি গাহৰি মাংস খাইছিলোঁ, এয়াও যেন মোক প্ৰভু যীশুৱে ক্ষমা কৰি দিয়ে। সৰুৰে পৰা আজিলৈকে অজান্তে বহুত ভুল কৰিছোঁ, সেইখিনিও যেন মোক প্ৰভু যীশুৱে ক্ষমা কৰি দিয়ে। আৰু ঘৰখনত দেউতাৰ কৰোণা পজিটিভ হৈ আছে, সেয়াও যেন সুস্থ কৰি দিয়ে। পজিটিভ হোৱাৰ পিছতে তেওঁ মানসিকভাৱে বহুত ভাগি পৰিছে, তেওঁ টেবলেট খাই থকা মানুহ, গতিকে তেওঁকো যাতে প্ৰভু যীশুৱে সুস্থ কৰি দিয়ে। মই সদায় প্ৰভু যীশুক স্মৰণ কৰি থাকোঁ যাতে প্ৰভু যীশুৱে দেউতাক সুস্থ কৰে। হে প্ৰভু, যদি ক'ৰবাত ভুল হৈছে ক্ষমা কৰি দিব।
আৰু সকলো সুস্থ কৰি দিব খ্ৰীষ্টৰ নামত আমিন।